नमस्कार उभति आहिছো খবৰ মাজলে আপোনাকে চাই আছে আসাম এক্সপ্রেস 24 বছৰৰ শেষৰ দিনটোত নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰয়ে একাংশ লোকক উপহাৰ দিলে মোবাইল আৰু চকলেট বছৰৰ শেষৰ দিনটোত আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ সুন্দৰ পদক্ষেপ 17 গৰাকীকৈ লোকক প্ৰদান কৰিলে মোবাইল আৰু চকলেট পূৰ্বে সুৰৰ পৰা উদ্ধাৰ কৰা মোবাইল ফোনসমূহ নিজ নিজ ব্যক্তিক আজি উভতাই দিয়ে आनहाते बसरर शेषर दिनटोत सकलोलैके शुभेच्छा ज्ञापन करि मिश्रय कय जे बसरर शेषर दिनटो जाते कारुरे बाबे जीवनर शेष दिन नहक सकलो साबधान होय आनन्द उपभोग करक আমি এইটো ক'ব বিচাৰোঁ কি 2021ত আমি টোটেল 214 মোবাইল 214টা মোবাইল আমি উদ্ধাৰ কৰিছোঁ আৰু আজি 27 জনৰ কাৰণে আমি মোবাইলটো হ্যান্ড ওভাৰ কৰিছোঁ লেকিন এই পুৰা বছৰত আমি এইটো 214 আমাৰ যিটো আমাৰ চিটিআৰ চাইবাৰ চেল আছে 214টো মোবাইল আৰু এইটো ক'ব বিচাৰোঁ কি এইটো পুৰা পিছত যোনে হিৰো হ'ল এই আমাৰ অখেলা জিতেন হ্যাঁ জিতেন ইজ দ্য হিৰো বিহাইণ্ড দিছ হোল ছাকচেছ ষ্টৰী এই একজন চিপাহী লাগি লাগি পুৰা একদম 214টা মোবাইল হি ইজ দ্য হিৰো বিহাইণ্ড দ্য চিন একটা আমি গেং ধৰিছিলোঁ যিটো ঝাৰখণ্ডৰ হয় বেচিকলি আৰু সেই যিমান ধৰিছোঁ সকলোৱে এইটো কৰা নাই এইটো 134 এইটো আছিলে যিটো আমি ৰিকভাৰ কৰিছিলোঁ অলপ দিন আগত কিন্তু বাকী বেলেগ বেলেগ মানুহ আছে যি আমি ৰিকভাৰী কৰিছোঁ তো সকল মোবাইলটো চোৰৰ লগত হোৱা নাই সেইটো যিটো চুৰি কৰি বিক্ৰী কৰি দিছিলে তো বহুতমান মানুহ যোনে চুৰিৰ মোবাইল কিনিছিলে তাৰ লগতো এইটো ৰিকভাৰী হৈছিলে প্ৰথম সেইটো আমি আহ্বান জনাব লাগে কি আজি বখৰৰ শেষ দিনটো আমাৰ জীৱনৰ শেষ দিন হ'ব নালাগে তো হেনা তো এইটো মদ খাই বা স্পীড কৰি গাড়ী চলাব নালাগে আমাৰ ঘৰত মানুহ আমাৰ ৱেইট কৰি আছে তাৰ কাৰণে আমি আৰক্ষী কিয় হ'ব লাগে ৰাস্তাত আপোনাক ডিচিপ্লিন কৰাৰ কাৰণে তো সেইটোৰ কাৰণে আমি ৰিকুৱেষ্ট কৰিম কি সেই নতুন বছৰ যিটো কালি হ'ব লেট ইট বি দ্য ফাৰ্ষ্ট ডে অফ আ নিউ লাইফ লেট দিছ টুডে নট বি দ্য লাষ্ট ডে অফ ইয়'ৰ অল্ড লাইফ থেংক ইউ